এই মুহূর্তত অসম জুড়ে দর্শকসকলক দিবলৈ চাই গুরুত্বপূর্ণ খবর। অসমত আৰু দুজন লোকৰ দেহত ধৰা পৰিছে করোনা পজিটিভ। ইয়াৰে এজন মৰিগাঁও আৰু আনজন লোক গুৱাহাটীৰ। আৰু সোশ্যাল মিডিয়াৰ যোগে এই কথা জনালে স্বাস্থ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মাই। আমি পুনৰ জনাইছোঁ, অসমত আৰু দুজন লোকৰ দেহত ধৰা পৰিছে করোনা পজিটিভ। আৰু অসমত এই পৰ্যন্ত এই মহামাৰীত আক্ৰান্ত লোকৰ সংখ্যা হল গৈ 64 জন। ইয়াৰে ভিতৰত 34 জন লোক সুস্থ হৈ হাস্পাতালৰ পৰা উভতাৰ বিপৰীতে আন 29 জন লোক চিকিৎসাধীন হৈ আছে বিভিন্ন হাস্পাতালত। আমি পুনৰ অসমটোতে দৰ্শকসকলক জনাইছোঁ, অসমত আৰু 2 জন লোকৰ দেহত ধৰা পৰিছে করোনা পজিটিভ। আৰু অসমত এই পৰ্যন্ত এই মহামাৰীত আক্ৰান্ত লোকৰ সংখ্যা হল গৈ 64 জন। আৰু অসমত নতুনকৈ ধৰা পৰা 2 জন ব্যক্তিৰ, এজন মৰিগাঁও আৰু আনজন লোক গুৱাহাটীৰ। আৰু এই কথা ছ'চিয়েল মিডিয়া যোগে জনালে স্বাস্থ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মায়। অসমত এই মহামাৰী আক্ৰান্ত লোকৰ সংখ্যা 64 জনৰ ভিতৰত 34 জন লোক সুস্থ হৈ হাস্পাতালৰ পৰা উভতাৰ বিপৰীতে আৰু 29 জন লোক চিকিৎসাধীন হৈ আছে বিভিন্ন হাস্পাতালত। আৰু আমি জনাইছোঁ, ক্ৰমান্বয়ে অসমত বাঢ়িব ধৰিছে কৰোনা ৰোগীৰ সংখ্যা। আজি অসমত আৰু 2 জন লোকৰ দেহত ধৰা পৰিল কৰোনা পজিটিভ। অসমত এই পৰ্যন্ত এই মহামাৰীত আক্ৰান্ত লোকৰ সংখ্যা হল গৈ 64 জন। ব্যুৰো ৰিপৰ্ট, অসম টুডে'।